হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে প্ৰথম বিভাগত পাছ কৰে আৰু বিশেষকৈ ছোৱালীসকলক অসম চৰকাৰে স্কুটি প্ৰদান কৰি আহিছে আৰু এইবাৰ প্ৰদান কৰাৰ কাৰণে আগবাঢ়িছে। কিন্তু এইবাৰ এটা বিশেষ গুৰুত্ব যে ছাত্ৰীসকলৰ ক্ষেত্ৰত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত পাছ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব। প্ৰথম বিভাগত উত্তীৰ্ণ সকলো ছাত্ৰীয়ে লাভ কৰিব স্কুটি আৰু ইয়াৰ বিপৰীতে 75% ওপৰত নম্বৰ লাভ কৰা প্ৰতিগৰাকী ছাত্ৰকো স্কুটি প্ৰদান কৰিব ৰাজ্য চৰকাৰে। 29,745 গৰাকী ছাত্ৰীয়ে লাভ কৰিব স্কুটি। অন্যহাতে 6,052 গৰাকী ছাত্ৰয়ো স্কুটি লাভ কৰিব বুলি ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগৰ তৰফৰ পৰা জনোৱা হৈছে। 35,870 স্কুটি বিতৰণ কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে। 30 নৱেম্বৰত প্ৰথম পৰ্যায়ত কামৰূপ মেট্ৰ'ত বিতৰণ কৰা হ'ব স্কুটিসমূহ। পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে সকলো জিলাতে বিতৰণ কৰি থকা হ'ব স্কুটিসমূহ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক জনাইছোঁ। হিমন্ত বিশ্ব কেবিনেটৰ গুৰুত্বপূৰ্ণ ঘোষণা, উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ শিক্ষাৰ্থীৰ বাবে ভাল খবৰ। ৰাজ্যৰ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব স্কুটি। ছাত্ৰ ছাত্ৰীসকলক অতি শীঘ্ৰে স্কুটি প্ৰদানৰ ব্যৱস্থা কৰিব। আজিৰ দিনটোত কেবিনেট বৈঠকত এই সিদ্ধান্ত ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে। এইবাৰ প্ৰথমবাৰলৈ ছাত্ৰসকলেও স্কুটি লাভ কৰিব বুলি ইতিমধ্যে খবৰ আহি পৰিছে আৰু প্ৰথম বিভাগত উত্তীৰ্ণ সকলো ছাত্ৰীয়ে লাভ কৰিব স্কুটি। যিসকল ছাত্ৰীয়ে স্কুটি লাভ কৰিব সেইসকল ছাত্ৰী প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা হ'ব লাগিব আৰু ইয়াৰ বিপৰীতে ছাত্ৰসকলৰ বাবে এটা বিশেষ নিয়ম বান্ধি দিয়া হৈছে। 75% ওপৰত নম্বৰ থকা ছাত্ৰইহে স্কুটি লাভ কৰিব। 29,748 গৰাকী ছাত্ৰীয়ে স্কুটি লাভ কৰিব, তাৰ বিপৰীতে 6,052 গৰাকী ছাত্ৰই স্কুটি লাভ কৰিব বুলি ইতিমধ্যে আজিৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে। সৰ্বমুঠ 35,800 স্কুটি বিতৰণ কৰিব হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে। আৰু 30 নৱেম্বৰত প্ৰথম পৰ্যায়ত কামৰূপ মেট্ৰ'ত এই স্কুটিসমূহ বিতৰণ কৰা হ'ব আৰু পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে সকলো জিলাতে স্কুটিসমূহ বিতৰণ কৰা হ'ব বুলি আজিৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে উচ্চতৰ মাধ্যমিকত সুখ্যাতিৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক প্ৰকাৰ আনন্দ উৎসাহ। মন্তব্য আছে টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত মন্তব্য কৰে। হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে প্ৰথম বিভাগত পাছ কৰে আৰু বিশেষকৈ ছোৱালীসকলক অসম চৰকাৰে স্কুটি প্ৰদান কৰি আহিছে আৰু এইবাৰ প্ৰদান কৰাৰ কাৰণে আগবাঢ়িছে। কিন্তু এইবাৰ এটা বিশেষ গুৰুত্ব যে ছাত্ৰীসকলৰ ক্ষেত্ৰত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত পাছ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব। কিন্তু ছাত্ৰসকলৰ ক্ষেত্ৰত যিসকলে 70% লাভ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব। সৰ্বমুঠ আমাৰ সংখ্যাটো হ'ল 35,800 স্কুটি অসম চৰকাৰে বিতৰণ কৰিব। 35,800 ইয়াৰে ভিতৰত আমাৰ ছাত্ৰীৰ সংখ্যা হ'ল 29,748 আৰু ছাত্ৰৰ সংখ্যা হ'ল 6,052 নাম্বাৰ্ছ। এই অসম চৰকাৰে ইয়াৰ কাৰণে আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰে। ইতিমধ্যে স্কুটি অন্যান্য যিখিনি কাৰিকৰী নিবিদা আদিৰ কাম কাজ থাকে সেইখিনি শিক্ষা উচ্চ শিক্ষা বিভাগে সমাপন কৰিছে আৰু অহা 30 নৱেম্বৰৰ পৰা স্কুটিৰ বিতৰণসমূহ আমি আৰম্ভ কৰিম।
৩০ তাৰিখৰ পৰা স্কুটিৰ বিতৰণ আমি আৰম্ভ কৰিম।